Udalguri Zilar Phergaot Sangeetor Mahasangram Anusthan Aasi Sangeetor Mahasangram Anusthanor Mukoli Kore Bidhanobar Adhyaksha Biswajit Doimariye Bidhanoba Porjayot Anusthito Sangeetor Maharolot Zuti Bisnu Robindro Aru Bhupendro Sangeetor Protijogita Anusthito Hoy Logote Bibhinno Porjayor Nritya Protijogita Anusthito Kora Hobo Udyapon Komitiye Janaboloi Diyamote Pray 300 Protijogiye Ongshogrohon Korise Buli Janibo Diye Uddokta Sokole ভাল আমাৰ পানীৰি সমষ্টি দুনিয়া কৈ আমাৰ বিজিডিসি লেভেলত কমপ্লিট হয় আজি সমষ্টি লেভেলত হৈ গল সাংস্কৃতিক মহাসংগ্ৰাম কৰিকে মই আশা ৰাখিছো যিখিনি লৰা সোৱালী দুনিয়া কৈ বিজিডিসি লেভেলত পারফর্ম কৰিছে তেওঁলোকে মই ভাবু ইয়াতেও খুব ভাল হ'ব আৰু ইয়াৰ পৰা সিলেকশন হয় জিলাত ভাল এটা প্ৰতিযোগিতা তেওঁলোকে মানে পারফৰমেন্স দিব পাৰিব আৰু মই ঈশ্বৰক মানে মনে মনে প্ৰাৰ্থনা কৰি আছো যে আমাৰ ইয়াৰ পৰা জিলাতো সিলেকশ্যন হৈ পালে ৰাজ্যিক পৰ্যায়ত যাহাতে গৈ পায় পানীৰি সমষ্টিত সেইটো আশা ৰাখিছোঁ যথেষ্ট টেলেণ্ট ওলাইছে যিটো আমি কোনেও মানে নাজানিছিলোঁ আগতে যিবিলাকে কেতিয়াও সুযোগ পোৱা নাছিলে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ইনিচিয়েটিভত তেখেতৰ পৰিকল্পনাত যি সাংস্কৃতিক মানে আপোনাৰ কি কয় মহাসংগ্ৰাম আৰু ইফালে ক্ৰীড়াত খেল মহাৰাণ এই দুইটাত বহুত টেলেণ্ট আজি ওলাই আহিছে আৰু সেই টেলেণ্টখিনিয়ে মানে ভৱিষ্যতত নিজৰ জীৱনটো গঢ় দিয়াৰ কাৰণে সেইটোৰ দ্বাৰা এটা নিজকে প্ৰকাশ কৰাৰ সুবিধা পালে আৰু সেইটোৰ দ্বাৰা মই ভাবোঁ ভৱিষ্যতত তেওঁলোকে নিজৰ জীৱনটোও গঢ় দিব পাৰিব নাই সেইটো আমি পিছত চাওঁ ষ্টেট লেভেলৰ সেইটো অলৰেডি চৰকাৰে কিছু ক্ৰাইটেৰিয়া বনাই থৈ দিছে সেইমতে তেওঁলোকৰ জীৱনটোত যথেষ্ট উপকাৰ হ'ব সেই কাৰ্যসূচীৰ দ্বাৰা যিসকল ল'ৰা ছোৱালী আগবাঢ়ি আহিব প্ৰত্যেকজনে আৰু সেইটো এতিয়াই নহয় ভৱিষ্যততো সেইটো চলি থাকিব যিহেতু আমি এইটো প্ৰথমৰ কাৰণে কোনোবাই বুজি পোৱা নাছিল কোনোবাই গুৰুত্ব দিয়া নাছিলে কিন্তু মই ভাবোঁ নেক্সট ইয়াৰৰ পৰা চবে প্ৰিপেয়াৰ হৈ থাকিব যে এইবাৰ মানে সাংস্কৃতিক মহাসংগ্ৰাম আৰু খেল মহাৰাণত যিকোনো প্ৰকাৰে আমি মানে কি কয় হিৰো হ'মে হিৰইন হ'মে এনেকুৱা এটা নেক্সটৰ কাৰণে মানুহে এতিয়া ৰেডি হৈ থাকিব ভাল হ'ব আজি আমাৰ ইয়াতে গানৰ চাৰিটা কেটেগৰী আছে জ্যোতি সংগীত বিষ্ণু ৰাভা সংগীত ভূপেন্দ্ৰ সংগীত আৰু ৰবীন্দ্ৰ সংগীত আৰু ডান্সৰ আমাৰ বিহু থাকিব আৰু লগতে আমাৰ এথনিক মানে জনগোষ্ঠীয় আমাৰ ইয়াত আমাৰ যিমানখিনি আছে ইয়াতে আমাৰ বড়ো ডান্স আছে তাৰপিছত গোৰ্খা নেপালী ডান্স আছে আদিবাসী আছে ৰাভা ডান্স আছে তেনেকুৱাকৈ লৈ আমাৰ আকৌ এটা ইভেণ্ট এটা তেনেকৈ এটা আছে গতিকে আজি আমাৰ ইয়াত এল এ চি লেভেলত আৰম্ভ হৈছে আজি ৰাতিপুৱাৰ পৰা আমাৰ অধ্যক্ষ মহোদয় আহিছে বিশ্বজিৎ দৈমাৰী তেখেতে ইনগ্ৰেশ্যন কৰিলে অনুষ্ঠানটি আৰু আমাৰ এ ডি চি আমাৰ মনোজ্যোতি কুটুম আমাৰ বাইদেউ বিডিঅ' বাইদেউ আজি বাইদেউ বহুদিনৰ পৰা আমি একেলগে কষ্ট কৰি আমি অনুষ্ঠানটি যিমানখিনি পাৰোঁ আমি সফল কৰিবলৈ চেষ্টা কৰিছোঁ আৰু অনাগত দিনতো আশা কৰিছোঁ আমি চৰকাৰে যাতে এনেকুৱা আনে মানে এনেকুৱা এটা পৰ্যায় আনি থাকে বছৰে বছৰে তেতিয়াহ'লে আমাৰ ইয়াত সুপ্ত প্ৰতিভাবিলাক ওলাই আহিব আৰু তেতিয়া একোখন মানে প্লেটফৰ্ম পাব আৰু এই অনুষ্ঠানটোত মই নিজকে মানে পানেৰি সমষ্টিৰ চেয়াৰমেন হিচাপে দায়িত্বটো ল'ব পাৰি মই নিজকে বহুত ভাগ্য মানিছোঁ আচলতে ভবা নাছিলোঁ তেনেকুৱা এটা মোক দায়িত্ব দিব বা মই পালন কৰিব পাৰিম কিন্তু এতিয়ালৈকে যিখিনি কৰি গৈছোঁ এতিয়ালৈকে ভাবিছোঁ আৰু যে ভাল হ'ব অনুষ্ঠানটো আমি ভালভাৱে আমি ইয়াৰ পৰা কম্পিটিটৰ গানৰ ইয়াতে 218 গানৰ মানে গোটেইখিনি গানৰ আৰু ডান্সৰ হ'ব 218 গানৰো 200 মানে ডান্সৰো 218 আৰু গানৰো 218 তেনেকৈ গতিকে আমিও আশা কৰিছোঁ আমি ইয়াৰ পৰা যিমানখিনি ভাল ল'ৰা ছোৱালী আমি বিচাৰি উলিয়াই ষ্টেট লেভেললৈকে যাতে আমি প্ৰায় জানিব পাৰোঁ সেইটো আশাৰে আমি ভি চি ডি চি অঞ্চলত হৈ গ'ল এতিয়া আমাৰ এল এ চি লেভেলত হৈ যোৱাৰ পিছত ডিষ্ট্ৰিক্টলৈকে আমি যাতে লৈ যাব পাৰোঁ যাতে আমি পানেৰি সমষ্টি যাতে আমি ষ্টেটলৈকে আমি নাম কৰিব পাৰোঁ সেইটো আশা কৰিছোঁ